বাইদেউ কি কৰিব লাগে কওক একো কৰিব নালাগে ৰত্নক এইখন ঘৰৰ পৰা পঠিয়াই দিয়ে আৰে তাক আমি মাতি অনা নাই তো হি নিজে আহিছে ঘৰলৈ এতিয়া তহতে পঠিয়াই দে মোৰ লগত তৰ্ক কৰি নাথাকিবি সি যেতিয়া এইখন ঘৰলৈ আহে মোক অশান্তি কৰি মাৰে তাৰ বাইকক হেনো মই মৰিবলৈ বাধ্য কৰালো কি এই কথাখিনি আগতে কিয় কোৱা নাছিলে কি কৰিলেহেঁতেন তাৰ লগত কাজিয়া কৰি সঁচাই মোৰ দুখ আছিল বুলি প্ৰমাণ কৰিলেহেঁতেন তাৰ বাইকে যেতিয়া সেইটো ডিচিশ্যন লৈছিল মই এখেতক চিনিয়ে নাপাওঁ এবছৰৰ পিছত চিনাকি আৰু এইটো কথাটোক বাৰে বাৰে ক'লেও সি বুজি নাপায় মই ভিন্দুক কথাটো কম ৰ কৈ যা আৰু সি যদি এইখন ঘৰত থাকে এইখন ঘৰ এৰি মই গুচি যাম হে কি কথাবোৰ ক'লে এইখিনি জেগাৰ স্পেচিয়েলিটি এইটোৱেই যিমানে গৰম নহওক ইয়ালৈ অহাৰ পাছত গৰম পাহৰি যোৱা হয় এনি টাইম ঠাণ্ডা বতাহ কিয় এই আমাৰ চন্দন পাগলেহে কয় ইয়াত বোলে বহুত বছৰ আগতে মানে আমাৰ ককাহঁতৰ আগৰে কথা কি হৈছিল কোৱাচোন এহাল ল'ৰা ছোৱালী আছিলে মানে ইটোৱে সিটোক ভাল নাপায় কিন্তু কিবা ঘটনা এটা হয় গাঁৱৰ মানুহে তেওঁলোকক ধৰি বান্ধি বিয়া কৰাই দিছিলে কিয় প্ৰপাৰটো নাজানো কিবা ভুল বুজাবুজি হ'ল চাগে সম্পৰ্কটোক লৈ তাৰপিছত দুইজনে ভাল পাইছিলে বেলেগক কিন্তু ৰাইজৰ জোৰত দুইটা একেলগে থাকিলে যদিও ইজনে সিজনৰ ভালপোৱাকেইজনক লগ কৰাবলৈ বহুত চেষ্টা কৰিলে লগ কৰিব পাৰিলেনে নোৱাৰিলে দুইজনে যাক ভাল পাইছিলে শেষত তেওঁলোকেও ভুল বুজিলে ইয়াতে বোলে দুইজনে ছুইচাইড কৰিলে কি ছুইচাইড কৰা ঠাই বুলি ক'লে সাধাৰণতে ভয় লাগে ন কিন্তু ইয়াত কোনেও ভয় নকৰে কোনোবাই দেখিছে বোলে দুইজনকে ইয়াত কিন্তু মুখত এটা হাঁহি লৈ দেখিছে আমাৰ সবে বিশ্বাস কৰে এই যে ঠাণ্ডা বতাহ ইয়াত বলি আছে সেয়া দুজনৰ ভাল মনকেইটাৰ বাবে আজিও তেওঁলোকে তেওঁলোকৰ ভালপোৱা ইয়াত বিলাই আছে সেইকাৰণে এই অঞ্চলটোৰ নাম মৰম পথাৰ আমাৰ লগৰ বহুতে ইয়াত ৰাতি নিৰ্ভয়ে হৈ থাকে নহয় একো নহয় বোলে সিহঁতৰ ঘৰত গৈ বোলে বেছি আৰামহে লাগে তুমি শুই পাইছা ইয়াত মই কেতিয়াবাহে গাঁৱলৈ আহোঁ দেৰি হৈছে বোলে মায়ে খং কৰিব নহ'লে আহা ব'লা ভিন্দু তাক ঘৰলৈ পঠিয়াই দিবলৈ গৈছে বাই নহ'লে বাইদেউ বোলে ঘৰলৈ যাব পাগলামি কৰিবলৈ মানা কৰা এনেই টকাৰ টেনচনত আছো তাক পঠিয়াই দিলে হ'ল ন প্ৰব্লেম চল্ভ তাক পঠিয়াই দিলে কি গৰি ঘৰলৈ ঘূৰি আহিব কলিতা ঠিকাদাৰেও ফোন নধৰা হ'ল কামৰ সময়ত চবকে কাম লাগে কিন্তু নিজৰ প্ৰয়োজনত কাকো নাপাওঁ গৌৰী ঘৰলৈ ঘূৰি নাহিলে টকা মেনেজ নহয় ৰাতি গৌৰীক উঠাই আনো নেকি তোমাৰ এই স্বভাৱটোৰ বাবে আজি এই অৱস্থা হৈছে আৰে নৰ্মেলি মই তাক মেনেজ কৰিব পাৰিলোহেঁতেন আপুনিতো মোক এনেকৈ আগতে কোৱা নাছিল এতিয়া পাভলতি মাৰিলে কেনেকৈ অভি মোৰ মূৰটো এনেই গৰম হৈ আছে আৰু পাৰিলে বাইৰাকো বুজোৱাগে আৰু যাতে মোৰ সমস্যাৰ সৃষ্টি নকৰে ভোক লাগিছে কিবা এটা খাম এই তোক ইয়াতে কিবা দিবলৈ কোনো ৰৈ থকা নাই তোক কোনে দিয়ে এই তোমাক মই যাবলৈ কৈছিলোঁ নহয় তুমি টকাৰ কাৰণে এইবোৰ কৰি আছা নহয় ৰ'বা এইটো লোৱা এইটো লোৱা আৰু যোৱা 2 কোটি টকীয়া প্ৰপাৰ্টি বাইদেউৰ নামত আছে মোক দিছে মাত্ৰ 2000 কিবা এটা খাম কালি শেৱালি ইয়াৰ আগত কথাবোৰ কৈ দিলে বিপদ হ'ব ই পগলা মানুহ চবৰ আগতে কৈ ফুৰিব মিডিয়াকো ক'ব পাৰে তুমি যোৱাচোন মই কি কৰিম মোৰ মূৰটো কৰাগে ইমানকৈ মাতি আছো শুনা নাই কান্দিছ মদৰ নিচাত মইহে কান্দো বালি মনত পেলাই তোৰ কান্দিবলৈ কি হ'ল
মোৰ বাইদেউলৈ বহুত মনত পৰি থাকিও দাদা। বাইদেউ আছিলেই তেনেকুৱা, সকলোকে আপোন কৰিব পাৰে। কণা কণাবোৰ বাদ দেচোন, তোৰ কপালত কিহৰ দাগিয়া? পাকঘৰৰ তাক কিমান কওঁ বোলো, পাকঘৰৰ কাম কৰিলে অলপ সাৱধান হ'বি। নাই, কেতিয়াবা চচপেনৰ পৰা গৰম পানী হাতত পেলাব, কেতিয়াবা মাছ ভাজি মুখত তেল পেলাব, এইবোৰ যে দেখিছা তেলৰ দাগ, হয়নে নহয়? অলপ সাৱধান হ'বি। হ'ব হ'ব, কালি মই ডাক্তৰৰ ওচৰত দেখুৱাই আনিছোঁ। এতিয়া ব'লা আমি যাওঁ। ক'লেই কিয়, পৰহিলৈ কৃষ্ণা শ্ৰাদ্ধ নহয়, পেটিটো অলপ চাফা কৰি থৈ আহোঁ। আহা, কিন্তু ৰৌৰা, ভায়েক হ'লে নহ'ব, ভায়েকৰ দায়িত্বও পালন কৰিব লাগিব। আহা আহা আহা। মা নাই, সোনকালে ভিতৰলৈ সোমোৱা দেই। কিয়? মায়ে গম পালে ক'লৈ গৈছিলোঁ, কিয় গৈছিলোঁ সুধি পকলা কৰিব নহ'লে। ক'ত গৈছিলোঁ কৈ দিলে হ'ল, ক'লে বুজিব নহয়। আৰে মৰম পথাৰৰ কথা তুমি প্লিজ নক'বা। কিয়? মায়ে বেজ মাতি আনি জৰাবহি, ভূত খেদিবলৈ। কি? তালৈ যোৱা বুলি তুমি কিন্তু ভণ্টিকো নক'বা। তাইক মই কেনেকৈ নোকোৱাকৈ থাকিম? আৰে তাইক কোৱা নিউজত দিয়া কি কথা, তুমি নক'বা বুলি কৈছোঁ নহয়। যোৱা ভিতৰলৈ যোৱা। ক'লৈ গৈছিলি? হা বোলো ক'লৈ গৈছিলি? ষ্টাডি লোনৰ বাবে ডকুমেণ্টছকেইটা জেৰক্স কৰিবলৈ গৈছিলোঁ। কৰিলি? অঁ। হাতত কাগজ পাতি একো নাই দেখোন। ৰ'বা ৰ'বা, মই আহি আছোঁ ৰ'বা। অঁ, কাগজ পাতি তাতে এৰি থৈ আহিলি। হেৰৌ, অলপমান চিজিল হ'বিচোন। এই চব চন্দনৰ বাবে হ'লো। ঐ, কাইলৈ মায়েৰে শিৱ মন্দিৰত পূজা এভাগ দিছে, চন্দনকো মাতিবি তালে। হ'ব হ'ব দিয়া। আই দেট সানডে বাইদেউৰ ভিডিঅ'টো সেইফালেহে আছিলে, এইফালে গুলি আনিলে। কথা আছে তোৰ লগত। পালোহি, তহঁত ক'ত আছ? আহ সোনকালে। কথাটো কি, স্মশানলৈ বুলি ইয়ালৈ আনিলে যে? মোৰ মূৰৰ ওপৰত নাচিব খুজিলে, আজিৰ পৰা এইখন স্মশান নিয়ে মানে বায়াৰৰ লগতে মোৰ লগত এইখন ঘৰৰ লগত তই আজিয়ে সম্পৰ্ক শেষ কৰ। নহ'লে নহ'লে কি, তই ভিনীয়েক চিনিয়ে নাপালি ইমান বছৰ, এতিয়া তোৰ সিদ্ধান্ত, ইয়াৰ পৰা যাবি নে একেবাৰে যাবি? আপোনাৰ ধমকিলে ভয় কৰা মানুহ মই নহয়, মই ক'লৈকো নাযাওঁ। মোৰ বাইদেউৰ ঘৰ এইখন, মই তাত থাকিম। অল দ্য বেষ্ট। কি চাই আছা? শালিকা কেতিয়া খেলি আছে তোমাৰ আৰু দাদাৰ দৰে? খং কৰিলেও কৰিবা, মোৰ আৰু তোমাক বা বুলি মাতিবলৈ একেবাৰে মন নাই, আগতে কৈছোঁ মই। মন নাথাকিলেও মাতিব লাগিব। কিয়? আমি তোমালোকতকৈ দুখীয়া বাবে। মোতকৈ তোমালোক বহুত ধনী ববিতা। তোমালোকৰ এখন ঘৰ আছে, তাতকৈ ডাঙৰ কথা তোমালোকৰ মা দেউতা আছে। মোৰ না ঘৰ আছে না মা দেউতা, ধনী কেনেকৈ হ'লো কোৱা? তোমাৰ মা দেউতালৈ মনত পৰে ন সদায়? দুটা চৰাইক একেলগে দেখিলে এনেকুৱা লাগে যেন মা দেউতাই মোৰ খবৰ ল'বলৈ আহিছে। এতিয়া দেখা শালিকা কেইটাকো মই মা দেউতা বুলিয়েই চাই আছিলোঁ। আমাৰ মা দেউতায়ো তোমাক তোমাৰ মা দেউতাৰ দৰে মৰম কৰিব চাবা। মাত্ৰ চব কথা হুলস্থুলীয়াকৈ হোৱা বাবে মায়ে অলপ, খুৰীৰ ভুল নাই, ভুল মোৰ কপালত। কিনো কৈ আছা, কপালৰ বুলি একো কথা নাথাকে, সকলো কথা নিজৰ কামৰ ওপৰত। কথা ক'ব জানা তুমি? কাইলৈ আমি মন্দিৰলৈ যাম, যাবানে? কাইলৈ কি আছেনো? মায়ে দাদাৰ ভালৰ বাবে শিৱ পূজা পাতিছে, যাবানে তুমি? মই নাযাওঁ, মই গ'লে আকৌ খেলিমেলি হ'ব। কিনো খেলিমেলি হ'ব, যাব লাগিব তুমি। অ মা, এফালে আছোন।
কমল তাক মারিয়ে পেলালি নাকি ওই মই থাকিল নাকি রথিন বড় ইমান পর্যায়ের স্বার্থপর না সি নিজের স্বার্থর বাবে সকলো করিব পারে মানুহে কয় রথিন বড়ার প্রথম পত্নীয়ে সুইসাইড কৰিছিল জনা মানুহ বহুতেই জানে মানুহজনীক সুইসাইড কৰিবলৈ বাধ্য কৰাইছিল নহলে মারি পেলা হয়েছে পুলিশে কি ইনভেস্টিগেশন নকলে নাকি আরে নিজে গম পালে দেখুন পুলিশে কার বাবে কাম করে মতে তেতিয়া কি কি হৈছে এজনে কব পাৰিব কোন গৰিয়ে তাইটো ৰথিন বৰা ঘৰতে আছিল তেতিয়া কিবা নহয় কিবা এটা তাই জানিবই মই সুধিম কেৰ না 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 তই সুধিব নালাগে মই সুধিম কেলে মই সুধিলে কি হ'ব তই ইয়াত কি কি হৈ আছে তই ভালকৈ নাজান মই সুধিলে সেইখিনি কথা উলিয়াই পেলাই সুধিব পাৰিম আৰু এটা কথা তই সুধিলে তাই ভাবি ল'ব পাৰে ঘৰত থাকিবলৈ দি ব্লেকমেইলিং কৰিছ বুলি তাতে মোবাইলৰ এগেইনষ্টত তাই প্ৰথমবাৰলৈ ওলাই আহিছে হয়তো লাহে লাহে সকলোবিলাক কব হব দে কাইলে মোৰ হৈ মন্দিৰত মায়ে শিৱ পূজা পাতিছে তই আহিবি কিন্তু দেই তোৰ হৈ কিন্তু মাৰে বহুত পূজা পাতল কৰি থাকে দেই পগলা কৰিব বুইছ হেল্ল' অঁ ৰিয়া কোৱা অঁ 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 ইয়াতে আছোঁ লগৰটাৰ লগত কিবা কথা পাতি আছোঁ মই তোকে সুধিছো কলা হলি নেকি হে আপোনাক সব কব লাগে বুলি মই ভবা নাই আচ্ছা কিন্তু তোৰ সেই মদাহী ককাৰটো অহাৰ পিছত নিজকে বাহু বুলি ভাবিবলৈ লৈছ ন হে আপোনাৰ কাৰণে মই অকলেই যথেষ্ট বেলেগ নালাগে কি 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 আৰু বাৰ ক ইমান দিনে যে চৰ ঘোচা লাত এইবোৰ খাই আছ এইবোৰ চাগে তোৰ কাৰণে কম পৰিছে ন আৰু লাগে হে আৰু লাগে অ লাগে আৰু মাৰিবি আৰু মাৰ চৰ আৰু মাৰ এই তই তই গৈছ ভাই বাইদেউ এই সঁচাকৈ পাগলি হৈছে স্যার রত্ন দাদা কি সুইসাইড করলে কি